Zehin, Sagaram to Himanto Tipson Vlog. Aru aji hoise 9 jun aji SSC jide all india diman mane physical soli asil to hokole khine je hobto hoise aru 18 men pura 9 jun loke mane physical solisil to aji hokole khine hobto hoise aru apunar mane duta step mane clear korile aru badote okol eta step ase heitu hoise medical to step par korile apunar loke mane sakori hoar mane bohot chance ase eibar jeto cutoff to kom jabo aru cutoff to kom jor karon to hoise mane amando ahom police sai amando সকলতে মানে নিযুক্তি হবই এই মানে জুলাইৰ শেষৰ লৈকে মানে ডিজালটো দি দিব আৰু আগষ্ট মাহত জয়নিং কৰাবো তো মানে কাটআপটো খুব কম যাব কাৰণ যি হকলে মানে কামাণ্ড অহম পুলিচ বা এছআই কামাণ্ড সকলে পাব সেই হকলে মানে এছএসসি জিদিৰ মেডিকেল দিব নাপায় তো বহুত লড়া চলি মানে বহুত লড়া চলি আছে এনেকুৱা তো মানে এছএসসি জিদি দিয়া কাৰণ এছএসসি জিদিটো বহুত ডাঙৰ পটি তো সেই কাৰণে মানে এছএসসি জিদিত বহুত লড়া চলি সোমাই থাকে তো সেই কাৰণে মানে যেতিয়া এইখিনি মানে নিযুক্তি হব তো এছএসসি জিদিৰ মেডিকেল লৈকে যি হকলে নাম আহিব হে হকলৰ মানে নাম আহিব জি হকলে মানে জয়নিং কৰিব আৰু জি হকলে মানে নাপায়ো তাত মানে তো ইয়াতো মানে নাম আহিব এটা যেটো ফার্মাৰ আছে তো মেডিকেলৰ কাৰণে যদি আপোনাৰ যদি লিষ্টত যদি নাম আহিছে তেনে হলে আপুনি মানে 80% আপোনাৰ মানে চান্স আছে মানে সাকৰি হোৱাৰ যদি আপোনাৰ আগতে যদি 50% চান্স আছে তো আপোনাৰ এতিয়া মানে 80% চান্স আছে সাকৰি হোৱাৰ আৰু মেডিকেল তো আপোনাৰ ফি দি যাওক ফি দি আহিলে আপোনাৰ মানে বহুত চান্স আছে এই পাছা কৰি হোৱাৰ কাৰণ মানে তাত বহুত লড়া চলি গুচি যাব আৰু ইয়াত মানে লড়া চলি কোনে নাথাকিব মানে এছএসসি জিদিৰ কাৰণে তো এছএসসি জিদি লাষ্ট মেৰিট বহুত কম যাব এইবাৰ আপোনাৰ কি চাব মানে এইটো ভিডিঅ চাই আজি আপোনাৰ স্ক্ৰীনশ্বট মাৰি থব আৰু এইটো থাকিব আৰু সিদিনা চাব যিদিনা মানে ফাইনেল মেৰিট আহিব এছএসসি জিদিৰ তো বহুত মানে কাটঅফ কম যাব এইবাৰ কাটাটো কম যোৱাৰ কাৰণটো ক'লোৱেই আৰু আপোনালোকে এবাৰ ভাবি চাব কিয় কম যায় আৰু মই এনে কিছুমান কথা কৈ নাথাকোঁ বহুত লৰা ছোৱালী এইবাৰ কমিব এছএসসি জিদিত পোষ্ট কম থাকিলেও যিসকলৰ মানে মেডিকেলৰ কাৰণে নাম আহিব তো সেইসকলৰ মানে চাকৰি হোৱাৰ বহুত চান্স আছে এইবাৰ আৰু মানে মোৰো এটা ভাল মাৰ্ক আছে কামাণ্ডত আছে এটা ভাল মাৰ্ক এছএসসি জিদিতো আছে এটা ভাল মাৰ্ক যদি কামাণ্ডত পাওঁ তেনেহ'লে এছএসসি জিদিত মই দিব নাযাওঁ তো মোৰ পোষ্টৰ সালনি মানে বেলেগ এটা দৰে চাকৰি পাব আৰু যিসকলে মানে এনেকুৱা আছে মানে অলপ ভাল ভাল মাৰ্ক বা কামাণ্ডত মানে পাছ কৰি থৈছে অসম পুলিচত মানে পাছ কৰি থৈছে তো সেইসকলে মানে এছএসসি জিদি মেডিকেল দিব নাযায় আৰু মানে মই কমেণ্ট দেখা পাওঁ কিছুমানৰ তেওঁ মানে এছএসসি জিদিও মানে পাছ কৰি থৈছে আৰু কামাণ্ডতো পাছ কৰি থৈছে আৰু ভাল মাৰ্কো আছে তাৰ কামাণ্ডত তো তেওঁৰ মানে কামাণ্ডত চাকৰি হোৱাৰ মানে বহুত চান্স আছে তো সেইকাৰণে মানে আপোনালোকৰ এইবাৰ এছএসসি জিদিত মানে লাষ্ট মেৰিট বহুত কম যাব আপোনালোকে চাব শেষত মানে গম পাব আৰু ময়ো মানে যোৱাবাৰ যিহেতু মানে দিছিলোঁ তো গোটেইখিনি মোৰ এক্সপিৰিয়েঞ্চ আছে সেইকাৰণে মানে মই কৈছোঁ কাটআপটো বহুত কম যাব এইবাৰ তো আপোনালোকে এইদিন ভালদৰে থাকক সুস্থ থাকক এবাৰ পাৰিলে মানে গোটেই বডিটো মানে চেক আপ কৰি আহিব আৰু নোৱাৰিলেও অকল চকুটো হ'লে মানে চেক আপ কৰি আহিব কাৰণ চকুত মানে বহুত ল'ৰা ছোৱালী মানে ফেইল কৰাই তো আপোনালোকে মানে এইখিনি মানে সাৱধানে থাকক আৰু বেলেগৰ গাড়ীৰ লগত নুঠিব কাৰণ বেলেগে আপোনালোকক অলপতে মানে হিংসা কৰে আপুনি পাছ কৰিছে মানে আপুনি মানে চাকৰি হোৱাটো মানে তেওঁ নিবিচাৰে কাইও মানে আজিকালি চাকৰি হোৱাটো নিবিচাৰে তো সেইকাৰণে মানে আপুনি যদি নিজে যদি চাকৰি ল'ব বিচাৰে তেনেহ'লে মানে বেলেগৰ গাড়ীৰ লগত মানে নুঠিব পাৰিলে ঘৰৰ ভিতৰতে থাকিব আৰু মানে বেলেগৰ কথা একদম নুশুনিব ঘৰতে থাকক আৰু মই ডকুমেণ্টছৰ ওপৰত মানে ভিডিঅ' বনাইছোঁ সেইখিনি ডকুমেণ্টছ আপোনালোকে মানে ৰেডি কৰি ৰাখিব যিহেতু মানে মেডিকেল আৰু ডকুমেণ্টছ একেলগে মানে ভেৰিফিকেশ্যন হ'ব এফালে মানে মেডিকেল কৰিব এফালে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব তো বেছি দিন নাপায় আপোনালোকে আগষ্ট মাহৰ ভিতৰতে মানে মেডিকেলটো হ'ব তো বহুত স্পীড হৈ আছে প্ৰক্ৰিয়াসমূহ আৰু আজিতো মানে গোটেই ফিজিকেল সমাপ্ত হৈছে ইয়ে আৰু মেডিকেল কাটঅফ লিষ্টখন আহিব মোটামুটি জুলাইৰ ভিতৰতে মানে মেডিকেল কাটঅফ লিষ্ট আহিব আৰু কাটঅফ লিষ্ট বেছি নাযায় যদি এক দুই বেছি আছে তেনেহ'লে আপোনালোকে মেডিকেলৰ কাৰণে মানে আৰামত মানে সোমাই যাব মেডিকেল পাব আপোনালোকে আৰু মেডিকেল পালে যদি মেডিকেলৰ নাম আহে তেনেহ'লে আপোনাৰ চান্স মানে 80% চান্স আছে মোৰ মতে দি ক'ব গ'লে কাৰণ মানে বহুত ল'ৰা ছোৱালী মানে মেডিকেল দিবই নাপায় এতিয়া আৰু যিসকলৰ মানে অলপ পইণ্টত বেছি আছে বা এক বেছি আছে তেওঁলোকে মানে বেলেগ ভৰ্তিৰ কাৰণে মানে এতিয়া মানে নিজকে মানে প্ৰিপেয়াৰেশ্যন কৰক আৰু মানে মাহত এছএসসি যদি ন'টিফিকেশ্যন আহিবই আৰু তাত যথেষ্ট পোষ্ট থাকিব কাৰণ চিআৰপিএফৰ পোষ্টো মানে এড হ'ব তাত গতিকে আপোনালোকে এতিয়াৰ পৰাই মানে পঢ়া আৰম্ভ কৰি দিয়ক ভালদৰে মানে গুৰুত্ব দিয়ক আৰু 2022-23 মানে ফেব্ৰুৱাৰী মাহতো মানে অসম পুলিচ আহি আছে তো বহুত এইবাৰ চাকৰি হোৱাৰ চান্স আছে আৰু এইখিনি সময়ত যদি আপোনালোকে চাকৰি ল'ব নোৱাৰে তেনেহ'লে আপোনালোকে জীৱনটো মানে চাকৰি ল'ব নোৱাৰে তো এইটো মানে বহুত মানে গল্ডেন চান্স বুলি ক'ব লাগিব তো এইখিনিয়ে কথা আপোনালোকে ভালদৰে থাকক সুস্থ থাকক আৰু মেডিকেল কাটঅফ মানে সোনকালে আহি আছে জুলাই মাহৰ ভিতৰতে মানে মেডিকেল কাটঅফটো আহিব আজি যিহেতু 9 তাৰিখ পালে ইয়ে আৰু এই বিদিন গ'লে মানে গোটেইখিনি আহি ডিটেইলছ ওলাই আহিব কিমান পাছ কৰিছে কিমান ফেইল কৰিছে আৰু ছেকেণ্ড লিষ্ট কেতিয়াও নাহে আপোনালোকে মানে ভয় হ'ব নালাগে ছেকেণ্ড লিষ্টৰ কাৰণে ছেকেণ্ড লিষ্ট কেতিয়াও নাহে বা মাৰ্ক আৰু মানে কম বেছি নহয় মাৰ্ক সেনেকৈ থাকিব আপোনালোকৰ
তো এইটোৱে কথা ভিডিওটো চাই কেনে মানে নিশ্চয় কমেন্ট কৰি জনাব যদি ভাল পালে তেনে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেনে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু মেডিকেল কাৰণে সোনকালে ভিডিও আহি আছে মই ভিডিও বনাই আছো অলপ দীঘল হ'ব পাৰে সেইটো ভিডিও মানে গতেখিনি মানে ডিটেইলছ তোৰ এটা মানে এটাই কৰিম মানে ভিডিও মানে বেলেগ বেলেগ খণ্ড খণ্ড মানে নকৰো এটাই কৰিম ভিডিও অলপ পাৰে দীঘল হ'ব পাৰে কেৱল আপোনালোকে ভালদৰে চাব সেইটো ভিডিও চালে মানে বহুত মানে ফ্রি মাইণ্ড হ'ব আপোনালোকৰ মানে একো মানে ভয় খাব নালাগে সেইটো ভিডিও চাব আপোনালোকে ভালদৰে তো আজিলৈ আহিছোঁ ভিডিও চাৰ বাবে ধন্যবাদ জয় হিন্দ বন্দে মাতৰম।